হাই এভৰিৱান আজি মই কাচকলৰ কফ তাকাৰী বনাব লৈছোঁ ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ প্ৰথমে মই চাৰিটা কাচকল প্ৰেছাৰ কুকাৰত বইল কৰি ল'লোঁ তাৰপিছতে এটা পাত্ৰত বাকলি এৰাই লৈ মেচাৰ সহায়ত ভালদৰে মেচ কৰি ল'লোঁ এতিয়া তাতে কোটা পিঁয়াজ কোটা জলকীয়া কুটি লোৱা আদা ধনিয়া পাউদাৰ নিমখ ৰেড চিলি পাউদাৰ আমচুৰ পাউদাৰ জালুকৰ গুড়া দি ভালকৈ মিক্স কৰি ল'লোঁ তাতে দুচামুচ বেচন দিছোঁ আকৌ এবাৰ ভালকৈ মিক্স কৰি ল'ম এতিয়া দুয়োখন হাতত অলপমান তেল লগাই লৈ সৰু সৰু বল আকাৰ দি ল'লোঁ আনফালে কাঢ়িৰ বাবে পিঁয়াজ কুটি ল'লোঁ বিলাহীৰ পেষ্ট এটা কৰি ল'লোঁ মছলাৰ বাবে এটা বাউলত হালধি কাশ্মীৰ ৰেড চিলি পাউদাৰ ধনিয়া পাউদাৰ বেচন লৈ ল'লোঁ গোটা মছলাৰ বাবে তেজপাত গোটা জালুক ইলাচী লং ডালচেনি লৈ লৈছোঁ প্ৰথমে কফটাকেইটা ফ্ৰাই কৰি লৈছোঁ ল' ফ্লেমত ব্ৰাউন কালাৰ অহালৈ ব্ৰাউন কালাৰ হোৱাৰ হৈ অহাৰ পিছতে কফটাকেইটা নমাই লৈ তাতে মই গোটা মছলা দি দিছোঁ কুটি লোৱা পিঁয়াজ দি অলপ সময় ভাজি তাতে মই শুকান মছলাখিনি দি দিছোঁ এতিয়া তাতে বিলাহীৰ পেষ্ট দি ভালকৈ লৰাই থাকিম তেল বিলাহীৰ পৰা এৰাই নহালৈকে অলপ নিমখ দি দিছোঁ কাজুৰ পেষ্ট এটা কৰি লৈ দি দিছোঁ উতল অহাৰ পিছতে ফ্ৰাই কোফটাকেইটা দিছোঁ অলপ গৰম মছলা দিছোঁ দুটা কেঁচা জলকীয়াও ফালি দিছোঁ মোৰ কোফটাকাৰীৰেদি গাৰ্নিচিং কৰি লৈছোঁ এখন প্লেটত আপোনালোকে ৰেচিপিটো নিশ্চয় ট্ৰাই কৰিব একেবাৰে চিম্পল আছিলোঁ আহিলোঁ দেই বাই